নমস্কার, এই মুহূর্তত আহি পড়ছে আজির কেবাটো বিগ ব্রেকিং নিউজ। আজি হৈছে 28 ফেব্রুয়ারি, গটে অসম তথা ভারতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগত হৈছে কেবাটো গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতে পাই থাকিবলৈ চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটো এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথমটো খবৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ। আজি কোটি কোটি কৃষকৰ একাউণ্টত জমা হ'বলৈ গৈ আছে ধন। হয় বন্ধুবান্ধীসকল, লাখ লাখ মানুহৰ একাউণ্টত আজি সোমাই যাব পি এম কিষাণৰ টকা। আৰু আজি কোটি কোটি কৃষকৰ একাউণ্টত সোমাব ধন। মহাৰাষ্ট্ৰৰ পৰা দেশজুৰি ধন জমা কৰাই দিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মহাৰাষ্ট্ৰত দেশজুৰি কৃষকৰ বাবে জাৰি কৰিছে 16 নম্বৰ কিস্তিৰ ধন। আৰু আপুনি এতিয়াই পৰীক্ষা কৰক আপোনাৰ বেংক একাউণ্ট, আৰু ডিবিটিৰ মাধ্যমেৰে পোনপটীয়াকৈ জমা হৈছে আপোনাৰ একাউণ্টত টকা। আপুনি টকা পাইছে নে নাই এতিয়াই চেক কৰক আপোনাৰ বেংক একাউণ্টত। আৰু অসমৰ লাখ লাখ কৃষকে আজি পৰীক্ষা কৰক বেংক একাউণ্টত, কিয়নো আৰম্ভ হৈছে ধন জমা হোৱা প্ৰক্ৰিয়া। আৰু আজি কোটি কোটি একাউণ্টত সোমাই দিছে চৰকাৰে পি এম কিষাণৰ 16 নম্বৰ কিস্তিৰ টকা। বন্ধু বান্ধীসকল, এতিয়া যদি আপুনি পি এম কিষাণৰ টকা পোৱা নাই, তেনেক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্ট কৰিব, কিয়নো 4টা বজাৰ আগতে লাখ লাখ মানুহৰ একাউণ্টত চৰকাৰে জমাই কৰা দিব টকা। তাৰপিছত অসমবাসী ৰাজ্যজনে আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে ডাঙৰ খবৰ, 3 দিন পিছতেই জমা দিব লাগিব লাখপতি বাইদেউৰ ফৰ্ম। আৰু একাউণ্টত সোমাব 10,000 কৈ টকা। আৰু অহা সপ্তাহৰ পৰা লাখপতি বাইদেউৰ ফৰ্ম জমা হ'ব চৰকাৰে। হয় বন্ধুবান্ধীসকল, অৱশেষত চৰকাৰে জমা ল'ব লাখপতি বাইদেউৰ ফৰ্মখন। আৰু 5 দিনলৈ বৃদ্ধি কৰা হ'ল ফৰ্ম জমা লোৱাৰ সময়সীমা। পূৰ্বে 3-4-5 মাৰ্চৰ পৰা ফৰ্ম জমা লোৱাৰ কথা আছিলে, কিন্তু 2 মাৰ্চৰ পৰা 6 মাৰ্চলৈকে এতিয়া জমা লোৱা হ'ব লাখপতি বাইদেউৰ ফৰ্ম। মাৰ্চৰ প্ৰথম সপ্তাহতে ফৰ্ম উভতাই দিব লাগিব মহিলাসকলে। আৰু ফৰ্মখনত বেংকৰ একাউণ্ট নম্বৰটো শুদ্ধকৈ লিখিব, আৰু IFSC কোড লিখোঁতে শুদ্ধকৈ লিখিব লাগিব। আৰু তাৰপিছতেই কোনোবা এদিনতে আপোনাৰ একাউণ্টত পোনপটীয়াকৈ সোমাই যাব 10,000কৈ টকা। আৰু এই 10,000 টকা আপুনি শ্ৰমিক নিদিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু এই টকাৰে আপুনি ব্যৱসায় বাণিজ্য আৰম্ভ কৰিব, আৰু যিসকলে ব্যৱসায় কৰিব তেওঁলোকক দিয়া হ'ব আকৌ 25,000কৈ টকা। আৰু ইয়াৰে 12,500 টকা আপোনাৰ চৰকাৰক ঘূৰাই দিব লাগিব, আৰু 12,500 টকা আপোনাক ঘূৰাই দিব নালাগে। আৰু 35,000 টকাৰে মহিলাসকলে ভালকৈ কৰিব পাৰিব ব্যৱসায়, আৰু 2 বছৰৰ ভিতৰতে তেওঁলোকে হৈ পৰিব লাখপতি। আৰু ইয়াৰ পিছতে কোনোবা লাখপতি নহ'লে চৰকাৰে পুনৰ দিব 20,000কৈ টকা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা। হয় বন্ধুবান্ধীসকল, আপুনি লাখপতি বাইদেউ ফৰ্মটো লাভ কৰিছে নেকি? যদি আপুনি ফৰ্মটো লাভ কৰিছে তেনেক্ষেত্ৰত নিশ্চয় কমেণ্ট কৰিব, আৰু যদি আপোনালোকৰ ফৰ্মটো ফিল কৰাত কোনো ধৰণৰ অসুবিধা হৈছে তেনেক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে ডাঙৰ খবৰ, 5 লাখ মহিলাৰ ঋণ মাফ কৰিব চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আকৌ বৃহৎ ঘোষণা। মাইক্ৰ'ফাইনেন্সৰ ঋণ ঘূৰাই নিদিয়া মহিলালৈ এটা ডাঙৰ খবৰ। লোকসভা নিৰ্বাচনৰ পিছতেই ৰাজ্য চৰকাৰে কৰিব ঋণ মাফ। 5 লাখ মহিলাৰ ঋণ মাফ কৰিব চৰকাৰে। লগতে 25,001 টকাৰ পৰা 50,000 টকা পৰ্যন্ত লোৱা মহিলাক চৰকাৰে আগবঢ়াব সহায়। ঋণী মহিলাৰ হাতত প্ৰদান কৰিব NOC। মাইক্ৰ'ফাইনেন্সৰ ঋণ ঘূৰাই নিদিয়া মহিলালৈ এটা ডাঙৰ খবৰ। লোকসভা নিৰ্বাচনৰ পিছতে ৰাজ্য চৰকাৰে কৰিব ঋণ মাফ। আৰু 5 লাখ মহিলাৰ ঋণ মাফ কৰিব চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আন এটা ডাঙৰ ঘোষণা। তাৰপিছত অসমবাসী ৰাজ্যক জনাইছো আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে ডাঙৰ খবৰ, শিক্ষাৰ্থীলৈ ৰাজ্য চৰকাৰৰ সুবিধা 5 মাৰ্চৰ ভিতৰত লাভ নকৰিলে দিয়ক আপুনি অভিযোগ, কিয়নো শিক্ষাৰ্থী আৰু অভিভাৱকৰ বাবে জৰুৰী খবৰ। প্ৰথম শ্ৰেণীৰ পৰা 10ম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হৈছে বিনামূলীয়াকৈ ইউনিফৰ্ম। আৰু প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব 600 টকা মূল্যৰ 2 এযোৰ সাজ। লগতে 5 মাৰ্চৰ ভিতৰতে লাভ কৰিব ইউনিফৰ্মসমূহ। আৰু শিক্ষাৰ্থীয়ে ইউনিফৰ্ম নাপালে ৰুজু হ'ব গোচৰ। শিক্ষাৰ্থীক দিয়া ইউনিফৰ্ম উচ্চমানৰ হ'ব লাগিব। ইউনিফৰ্মৰ নামত কেলেংকাৰী কৰিলে লগে লগে ৰুজু হ'ব গোচৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিছে কঠোৰ নিৰ্দেশনা। বিধানসভা অধিৱেশনৰ সময়তে মুখ্যমন্ত্ৰীয়ে দিছে এই নিৰ্দেশনা। শিক্ষাৰ্থী আৰু অভিভাৱকৰ বাবে এটা জৰুৰী খবৰ। হয় বন্ধু বান্ধীসকলৰ ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। বন্ধু বান্ধীসকলে যে মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে, ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।